মৃত্যুৰ সৈতে যুঁজি যুঁজি জোৱানজনে ত্যাগ কৰিলে আজি শেষ নিশ্বাস। আপোন ঘৰখনলৈ উভতি অহাৰ হেঁপাহ যেন চূৰ্ণ বিচূৰ্ণ। বোমাৰ টুকুৰাই তেওঁৰ দেহত যি আঘাত আনিছে, সেই আঘাত কোনেও নেদেখাকৈ ঢাকি থোৱা হৈছে। আপোনজনৰ কন্দনে হৃদয় বিদাৰক মুহূৰ্তৰ সৃষ্টি কৰিছে। এইবোৰৰ পৰা বহুত আঁতৰত এচামে হাবিৰ মাজত আনন্দ উল্লাহেৰে দিন পাৰ কৰিছে। তোমালোকে নিজকে জয়ী ভাবিছা, তোমালোকে ভাবিছা, তোমালোকে ভাবিছা দেশ স্বাধীন কৰিবা, পাৰিবা, অঁ পাৰিবা। তোমালোকে নিৰীহ জনতাক হত্যা কৰিব পাৰিবা, পুত্ৰক চিতাত তুলি দিয়া সেই মাতৃ চকুলে চাব পাৰিবা, চাব পাৰিবা স্বামী হেৰুৱা সেই পত্নীগৰাকীলৈ, হেপ ঢুকি থকা দেউতাক অহালৈ বাট চাই থকা সেই কণমানিটোলৈ। লোহাৰৰ সেই সৰঞ্জামবোৰলৈ কাৰোবাক হত্যা কৰিবলৈ যোৱাৰ আগতে তোমাৰ হাত নকপে, তোমাৰ খোজ পিছুৱাই নাহেনে? যদি থমকি ৰলা হয় আজি হয়তো কাৰোবাৰ উকা কপালখনত সেন্দুৰকণ জিলিকি থাকিল হয়, আজি হয়তো কাৰোবাৰ উকা কপালখনত সেন্দুৰকণ জিলিকি থাকিল হয়।